Hey guys, welcome back to my channel. This is Ilyas Khan and this video is going to be very special because there are so many people asking about myself. Aru moi eta Facebook aru Instagram ot eta post korisilu je tumaluke jodi kiba mor bikhaye hikiba mane janibole bisara mor bikhaye kiba hudibole bisara then please ask me a question. I will try to give you an answer on the YouTube channel. सो आरो हे मते मोर विभिन्न सब्सक्राइबर आरो बंधु सकले मो क्वेश्चन उदिसे आरो आज एतु जे दिजम प्रत्येकटा क्वेश्चन आन्सर दिबोले मो आज ए भिडीयोटो आरम्भ करिसो. सो लेट्स स्टार्ट अफ दिस भिडीयो. सो फर्स्ट क्वेश्चन उदिसे आमिनुल हक आरो तेखेते मोर एजन सब्सक्राइबर हय आरो ভাল বন্ধু হয়. তেখেতে মোক ফেসবুকত মেসেজ করে ইনস্টাগ্রামত তেখেতে মেসেজ করে আৰু তেখেতে হৈছে আৰু তেখেতে উদিছে হ্যাভ ইউ এভার বিন হার্ট বাই গার্ল. येस डेट इज नो डेफिनेटलि नो बिकज आई वाज इन अ रिलेशनशिप. कथा तो जनेकवा नहय माने आई वाज इन अ रिलेशनशिप बट इट डजंट मीन दैट आई गेट हार्टेड फ्रम हार. मैं हार्ट हुआ ना बट रिलेशन तो एक माने दैट इज ऑल अबाउट. सो और नेक्स्ट क्वेश्चन सुधिसे रिजु अहमेद सुधिसे पिया केतिया खुजिब. ओके प्रकृति नियम तो माने चलिब लागिब बट নিজে সেটেল হ'ব লাগিব আৰু সেটেল হোৱাৰ কাৰণে পাৰ্মানেণ্টলি সেটেল হোৱাৰ কাৰণে অপেক্ষা কৰি আছোঁ মানে ট্ৰাই কৰি আছোঁ. যেতিয়া পাৰ্মানেণ্টলি সেটেল হ'ম তেতিয়া আই উইল ডেফিনেটলি ডু উইথিন টু ইয়াৰ্চ অৰ থ্ৰী ইয়াৰ্চ ইয়া আই উইল ডু দেট. গ' টু দ্য আনাদাৰ কুৱেশ্যন. আৰু এইটো সুধিছে আসিফ শেখ আৰু আসিফ শেখে সুধিছে যে তোমাৰ জি এফৰ নাম কি? ইয়েছ আই ডণ্ট হেভ এনি জি এফ নাও চ' আই এম ছিংগল চ' তেনেকুৱা নাই. অ'কে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন সুধিছে প্ৰসন্নজিত ব্লগ যি তেখেতৰ এটা চেনেল আছে মেথছ টিউটৰিয়েল ইন আসামিজ আৰু তেখেতেও সুধিছে যে ইয়োৰ ইউটিউব জাৰ্ণি য়েছ কিবা সমস্যাৰ সন্মুখীন হৈছিল নেকি? ইউটিউব জাৰ্ণি ক'বলৈ গ'লে মোৰ ইউটিউব ষ্টাৰ্ট কৰা ওৱান ইয়াৰ ইতিমধ্যে কমপ্লিট হ'ল, ওৱান ইয়াৰ পাৰ হ'ল আৰু এতিয়াও মই ষ্ট্ৰাগল কৰি আছোঁ. এতিয়া মোৰ 1K ছাবস্ক্ৰাইবাৰ হ'বলৈ 52 ছাবস্ক্ৰাইবাৰ ইতিমধ্যে বাকী আছে, বাকী ঠিকে আছে আৰু ইউটিউব জাৰ্ণিত মোৰ তেনেকুৱা কোনো প্ৰব্লেম ফেচ কৰা নাই এতিয়ালৈকে. ভিডিঅ' কৰি আছোঁ দি আছোঁ, কেতিয়াবা ব'ৰ লাগি যায়, কেতিয়াবা আমনি লাগি যায় বাট ইয়াৰ কেইদিনমান ৰেষ্ট লৈ আকৌ পুনৰ ভিডিঅ' দিবলৈ আৰম্ভ কৰোঁ. চ' দিছ ইজ অল এবাউট. অ'কে লেটছ গ' টু দ্য আনাদাৰ কুৱেশ্যন. আৰু এইটো সুধিছে ৰোজ মোৰ বন্ধু হয় বিৰাট কেইডিং. তোমাৰ নজৰিয়া চে জীৱন কা চহী অৰ্থ কিয়া হে? আপুনি জীৱন কা লক্ষ্য বতাও. চ' ভাই ফ্ৰম মাই অপিনিয়ন ডু পজিটিভিটি ইন লাইফ ইজ দ্য বেষ্ট জীৱন কা চহী অৰ্থ হয়. অগৰ আপুনি জীৱন কা লক্ষ্য বতাও. মেৰে জীৱন কা তো এইছে লক্ষ্য হেই নেকি লেকিন কুছ কৰণা কুছ টু ডু চামথিং দেট ইজ মাই এইম ইন লাইফ. চ' য়া আই হোপ ইউ উইল গেট মাই এনচাৰ. আৰু সুধিছে আৰু এজন সুধিছে চেলিম আৰু চেলিমো সুধিছে বিয়া কেতিয়া পাতিবা? চ' বাকী আছে, বহুত কাম কৰিবলৈ বাকী আছে, ইতিমধ্যে তেনেকুৱাকৈ ভবা নাই একো. ভাবিব লাগিব যিহেতু ডে বাই ডে নিজৰ বয়সটো বাঢ়ি গৈ আছে, চ' নিশ্চয় ভাবিব লাগিব. চ' টাইম লাগিব আৰু সময় লাগিব, ছেটেল হ'ব লাগিব. অ'কে নেক্সট কুৱেশ্যন সুধিছে শাহিল, আমাৰ গাঁৱৰে হয় ল'ৰাজন, আৰু শাহিলে সুধিছে হোৱাট ইজ দ্য পাৰ্পজ অফ ইউৰ লাইফ? য়া এজ আই চে এজ আই ট'ল্ড ডেট ডু পজিটিভিটি ইন লাইফ ইজ মাই পাৰ্পজ এণ্ড ডেট ইজ মাই এইম ইন লাইফ একচুৱেলি. আৰু ইয়াৰ মাজেৰে মই খেল ধেমালিৰ সৈতে হাঁহি ধেমালিৰ সৈতে মানুহৰ মাজলৈ থাকিব বিচাৰোঁ, ল'ৰা ছোৱালীৰ সৈতে শিশুসকলৰ সৈতে থাকিব বিচাৰিছোঁ. চ' য়া ডেট ইজ অল এবাউট এণ্ড কিবাতো লাগিব কিবা. আৰু মই জবতকৈ প্ৰিফাৰেঞ্চ কৰিম মই বিজনেছত. চ' আই উইল ডু ইন লেটাৰ মই বিজনেছটো বেছি প্ৰিফাৰ কৰিম. চ' ডেট ইজ অ'কে চ' য়া আৰু লাষ্ট কুৱেশ্যন সুধিছে আৰু এইটো সুধিছে যে লকডাউনত কেনেকৈ সময় অতিবাহিত কৰা? য়েছ ইট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট এণ্ড আই থিংক মানে বহুত ভাল লগা এটা কুৱেশ্যন. আৰু য়া লকডাউনত সময় বুলিবলৈ যিহেতু এতিয়া ৰমজান মাহ আৰু ৰমজান মাহত ৰোজাৰ সৈতে মোৰ দিনটো পাৰ কৰিছোঁ. কেইদিনমান খুব প্ৰখৰ ৰদ গৈছে যদিও একো নাই, ঘৰতে আছোঁ সম্পূৰ্ণ যিহেতু ইতিমধ্যে কৰোণাৰ তাণ্ডৱ চলি আছে, ভয়াৱহ তাণ্ডৱ চলি আছে আৰু ঘৰতে আছোঁ.
Yeah, আৰু আপোনাকো ঘৰত থাকিবলৈ অনুৰোধ জনাইছো। So my first is that মই পুৱা উঠি 7 AM-ত মই উঠো, মই 7টা বজাত উঠো। 7টা বজাত উঠি হাত মুখ ধুই অলপ ফ্ৰেছ হয়। তাৰপিছত মই মোৰ মোবাইলটো খোলো, ইমেইল চাওঁ, ইউটিউব চাওঁ, ইউটিউব মানে চেক কৰোঁ জাষ্ট, আৰু তাৰপিছত হোৱাটছআপটো চেক কৰোঁ। তাৰপিছত মোৰ টেবুলৰ সন্মুখত যাওঁ, তাতে 45 মিনিটছ এপ্ৰক্সিমেট 1 আৱাৰ ইয়া তাতে সেইখিনি সময় মই টেবুলৰ সন্মুখত মানে মোৰ লিখা মেলা কামত সময় অতিবাহিত কৰোঁ। তাৰপিছত ৰেষ্ট লওঁ 1 আৱাৰ 2 আৱাৰ। তাৰপিছত যেতিয়া দুপৰীয়া আহি যায় তেতিয়া আকৌ মোবাইল চাওঁ, মোবাইলত ইউটিউব চাওঁ, ইউটিউবত বেছিকৈ ব্লগাৰ চাওঁ ইয়া, আৰু ব্লগ ভিডিঅ' চাই মই ভাল পাওঁ, চিনেমেটিক শ্বৰ্ট এইবিলাক চাই ভাল পাওঁ। ইউটিউব চাওঁ আফটাৰ 1 আৱাৰ 2 আৱাৰ ইউটিউব ভিডিঅ'ছ, তেতিয়া মই গা পা ধুওঁ, গা পা ধুই আকৌ মানে দিনটোৰ আৰু কৰিবলগা কাম লিখা মেলা অলপ, তাৰপিছত ইভিনিং হ'লে বাহিৰলৈ যাওঁ একদম। দিছ ইজ দ্য ফাণ্ডা অফ মাই লাইফ। চ' ইয়া আই হোপ ইউ গাইজ উইল, মোৰ প্ৰত্যেকটো এনচাৰ ইতিমধ্যে দিবলৈ যত্ন কৰিছোঁ, আৰু আশা কৰিছোঁ আপোনালোকে মোৰ সকলোবোৰ কুৱেশ্যন এনচাৰ ইতিমধ্যে পাইছে। চ' ইয়া, চ' ইফ ইউ লাইক দিছ ভিডিঅ' দেন ছাবস্ক্ৰাইব টু মাই চেনেল, আৰু বিশেষকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। 52 ছাবস্ক্ৰাইবাৰ বাকী আছে আৰু তেতিয়া 1K কমপ্লিট হ'ব। চ' শ্বেয়াৰ ইয়োৰ ভিডিঅ'জ ইন ইউৰ হোৱাটছআপ ষ্টেটাছ, আৰু ইয়াত তেতিয়াহে ভাল লাগিব। 1K কমপ্লিট হ'লে মোৰ জোচটো আহিব, আৰু আই থিংক মই নেক্সট মাহত ঈদৰ পিছত মই গুৱাহাটীলৈ মানে শ্বিফ্ট হ'ম 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে। তো যিমান সোনকালে ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ব সিমান সোনকালে মই ভাল ভাল কণ্টেণ্ট লৈ আহিম ইউটিউবৰ মাজেদি, আৰু ইয়া। So do like, share and subscribe. Thank you so much for watching of this video.